মেৰাপানী সীমান্তত দুই ৰাজ্যৰ ভূমি বিবাদ, অসম চৰকাৰৰ সুপাতিলা নীতি, নগাৰ আকুৰগুজ স্থিতি সীমান্তত বেদখলকাৰী নগাক নাকি লগাব পৰা নাই অসম চৰকাৰে। এ চি ৰুমত বহি আলোচনা কৰে চৰকাৰে, কিন্তু সীমান্তত বিঘাই বিঘাই অসমৰ মাটি বেদখল কৰি আছে অসম চৰকাৰৰ অজ্ঞাতেই। অসম নাগালেণ্ডৰ ভূমি বিবাদ, দুই ৰাজ্যৰ সীমান্তত দণ্ডাধীশৰ বৈঠক, ভুক্তভোগী তৰাবাই কৰে চি আৰ পি এফ বাহিনীৰ ওচৰত দিয়া অভিযোগৰ পিছতে মেৰাপানীৰ চি আৰ পি এফৰ শিবিৰত অসম নাগালেণ্ডৰ সীমান্ত দণ্ডাধীশৰ মাজত ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হয়। বৈঠকত কি সিদ্ধান্ত লোৱা হ'ল? বিভিন্ন বিষয়ৰ আলোচনা কৰিলোঁ, যে বৰ্ডাৰৰ কি কি সমস্যা আছে আৰু সেইখিনিত আমি বৰ্ডাৰ এটা সমস্যা আমি আলোচনাৰ মাধ্যমেৰে যাতে আমি সমাধান কৰিব পাৰোঁ, সেইটোৱে আমাৰ চেষ্টা। 1971 চন অসম চৰকাৰৰ হাফ মাইল বেল্টৰ অধীনত নন্দলাল গড়ে লাভ কৰিছিল মাটি, কিন্তু সেই মাটি 2012 চনৰ পৰাই নগাই দখল কৰিবলৈ লয়। ইয়াৰ পিছতে মাটিখিনি জব্দ কৰিছিল প্ৰশাসনে, কোনো এটা পক্ষকে মাটিখিনি দিয়া নাছিল। পৰৱৰ্তী সময়ত দুবাৰকৈ শুনানিও হৈছিল এই সম্পৰ্কত। শেহতীয়াকৈ দুই ৰাজ্যৰ সীমান্ত দণ্ডাধীশে দুই পক্ষৰ মতামত গ্ৰহণ কৰিছে। শুনাৰ পিছত আমি এতিয়ালৈকে ডিচিশ্যন লোৱা নাই, আমি তেওঁলোকৰ নথি পত্ৰবোৰ পৰীক্ষা কৰিব লাগিব, এৰিয়াটো ভালকৈ চাব লাগিব, কোনটো এৰিয়া হয়, দেৱ এৰিয়া কোনটো পাৰ্ট হয়, ওপৰ তৰাণী নে মিকিৰাং ভিলেজ, সেইদৰে আমি ভালকৈ যেতিয়া পৰ্যালোচনা কৰি ল'ম, তাৰপিছতহে আমি তাৰ ওপৰত মানে আমি ডিচিশ্যন দিব পাৰিম। ইফালে নগায়ো দাখিল কৰিছে মাটিখিনিৰ প্ৰমাণ পত্ৰ, কিন্তু তৰাবাই গড়ৰ মতে নগাই দাখিল কৰা প্ৰমাণ পত্ৰ ভুৱা, প্ৰাণ দি হ'লেও নগাৰ পৰা মাটি উদ্ধাৰ কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ তৰাবাই গড়। তিতাবৰৰ পৰা আনমোল যাদৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।